নমস্কাৰ মই আজি ক'ব ওলাইছো এবিধ আমি আজিকালি দেখা নোযোৱা আমাৰ আগতে সচৰাচৰ দেখা গৈছিল মানে বিলবিলাকত বিল জলাহবিলাকত চৰাইবিলাকৰ নাম হৈছে হোৱাইট আইবিছ ইংৰাজীত তিনিটা নাম এটা হ'ল ব্লেক হেডেড আইবিছ এটা হ'ল অৰিয়েণ্টেল হোৱাইট আইবিছ আনটো হোৱাইট আইবিছ আমি আমাৰ প্ৰতিষ্ঠিত নাম নাই যদিও কিছুমানে নাম দি থৈছে এটা বগা আকুহি বক কিন্তু নামটো কিবা ভাল নালাগে বগা আকুহি বকটো জ্ঞাত কৰে আমি ক'ব পাৰোঁ বগা হাৰেং বগা হাৰেং নামটো দিয়ে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ গতিকে এই বগা এই বীজৰ বিজ্ঞানৰ নামটো হ'ল থেস্কিয়ৰ্নিছ মেলানোচেফেলাছ আৰু লেথাম নামৰ বিজ্ঞানীজনে এই প্ৰজাতিটোৰ নামটো উদ্ধাৰ কৰিছিলে আৰু ইয়াৰ অসম সংস্কৃত নাম শুভ্ৰ বাজা হিন্দী নাম মুণ্ডা বিহাৰৰ নাম মুণ্ড বঙালী নাম সাধা দুচাৰা এনেকৈ বিভিন্ন ৰাজ্যত বিভিন্ন নাম দি মাতে কিন্তু ইংৰাজী নামটোহে হোৱাইট আইবি গতিকে আমাৰ বিল জলা বিশেষকৈ দীপৰ বিল কাজিৰঙা মামাগুৰি বিল এইবিলাকত মানে এনেই দেখা যায় ডিব্ৰু চৈখোৱা আৰু আজিকালি কিন্তু ইহঁতৰ সংখ্যাও কমিল আৰু এই চৰাইবিধ অত্যন্ত শান্ত প্ৰকৃতিৰ আৰু মূৰটো ক'লা ডিঙিটো ক'লা ডিঙিটোৰ ছালখন মূৰটোৰ ছালখন খতৰা পৰা আৰু ঠেং দুখন ক'লা আৰু দেহটো বগা সুন্দৰ বগা দেহ গতিকে এই চৰাইবিধে আমাৰ পৰিৱেশত নৱেম্বৰ মাহৰ পৰা ফেব্ৰুৱাৰী মাৰ্চৰ 15 দিনমানলৈকে বংশ বৃদ্ধি কৰে ইয়াতে গছৰ ডালত পোহা ডাঙৰ গছত বা আমি খৰাহি দিলে খৰাহিটো এইবোৰ বন্ধন অৱস্থাত পাৰ হয় গতিকে সৰু সৰু গছৰ ঠাল টেঙনি গোটাই মাছখিনি দহ কৰি লৈ পেলাই 3টা 4টাকৈ নীলা বগা ৰঙৰ কণী পাৰে আৰু কণী উমলোৱাৰ সময় প্ৰায় 19-20 দিন 21 দিন এনেকুৱা হয় আমি অসম ৰাজ্যিক চিৰিয়াখানাত 72, 73, 74 চনত ইয়াতে এটা সৰু হাল আছিলে এৰিয়াৰ কাষত আমাৰ যিবিলাক কোৱাটাৰবিলাকৰ কাষত তাতে সুন্দৰকৈ সিহঁতে বংশ বৃদ্ধি কৰিছিল প্ৰতি বছৰে ঠাণ্ডা দিনত বংশ বৃদ্ধি কৰে গতিকে এতিয়া তাৰ পৰা বস্তুটো উঠাই নিয়া হ'ল কাৰণে বংশ বৃদ্ধিৰ চেষ্টা কৰিছে যদিও পৰা নাই 2টা আছে গৈ আৰু বাকীখিনি নোহোৱাই গ'ল গতিকে এতিয়া বংশ বৃদ্ধি হোৱা নাই আগতে কিন্তু 70ৰ দশকৰ আগভাগত বংশ বৃদ্ধি কৰিছিল গতিকে এবিধ আমাৰ দেশত পোৱা চৰাই আমাৰ ৰাজ্যত পোৱা চৰাই তথাপি আমাৰ দেশৰ উপৰি দক্ষিণ পূব এছিয়াৰ চৰাই বুলি ক'ব লাগিব আৰু ইয়াৰ উপৰি বাংলাদেশ ম্যানমাৰ লাওচ জাপান চীন কোচিন চাইনা আনম আদিতো এই চৰাইবিধ পোৱা যায় কিন্তু ইহঁতৰো অৱস্থা বৰ্তমান সংগতাবন্ধ বুলি ক'ব লগা হৈছে গতিকে আমাৰ মৰমেই সিহঁতৰ পৰা নমস্কাৰ।